guys, welcome back to my channel, Dick Boy Vlogger. কি খবৰ আপোনালোকৰ? Thanks everyone. Last video টো আপোনালোকে বহুত ভাল response দিছে মোক. So YouTube ত কেও বেছি response মই পাইছো Facebook আৰু Facebook ত এদিনতে video টোয়ে almost 2000 views cross কৰি গৈছে. আমাৰ নিচিনা হৰু ইউটিউবাৰৰ কাৰণে হেতু বহুত ডাঙৰ কথা. So thank you everyone যোনে যোনে video টো চালে ভাল পাইছে, মোক comment কৰিছে. আপোনালোকে এনেকে comment কৰি থাকক, এনেকে মোক support কৰি থাকক. বহুত ভাল লাগে যেতিয়া আপোনালোকে ধুনীয়াকে আমাক সাপোর্ট করে, বহুত ভাল লাগে। সো এনেকে কৰি থাকিব সদায়। সো এই ইউটিউব জার্নিত আপোনালোকৰে সাপোর্ট মোক লাগে। সো কাইন্ডলি আপোনালোকে এনেকে মোক সাপোর্ট কৰি থাকিব এভৰি ভিডিঅট। আৰু আপোনালোকে যেহেতু জানে যে অলিম্পিকছ চলি আছে, টকিঅ' অলিম্পিকছ, আৰু তাত আমাৰ মণিপুৰৰ মীৰাবাই চানুৱে ফাৰ্ষ্ট মেডেল উঠাইছে। আমাৰ ইণ্ডিয়াৰ পৰা ফাৰ্ষ্ট মেডেল তেওঁলি ওপেন কৰিছে তাত, যিহেতু কাৰণে তেওঁক চেলিউট। বহুত ভাল লাগিছে, বহুত ডাঙৰ মমেণ্ট হয়। আৰু মীৰাবাই চানু হৈছে আপোনাৰ ফাৰ্ষ্ট ৱুমেন লিফ্টাৰ যোনে অলিম্পিকছত চিলভাৰ মেডেল পাইছে। পাৰ্চেল আহিছে আজি এমাজনৰ পৰা, আল্টিমেট বস্তু আছে ইয়াত। কি আছে চলো বস্তুটো আনবক্সিং কৰোঁ আৰু আপোনালোকক দেখাই আছো, তেনেহ'লে চলো। চ' লেটছ আনবক্স ইট। কেপ্টেন জেকৰ এইটো হৈছে কলন স্প্ৰে। এইটো কাৰ কাৰণে? ডগছ মানে এইটো এনিৰ কাৰণে বস্তু আহিছে। আৰু চাওঁ কি আহিছে। আৰু এটা আহিছে, এইটো শ্বেম্পু কেপ্টেইন জেকৰ বাৰ্কিং অফ দ্য ট্ৰী। চ' আপোনালোকে দেখিছে দুটা মজা বস্তু আহিলে এনেৰ কাৰণে। এটা হৈছে আপোনাৰ স্প্ৰে আৰু এটা হৈছে আপোনাৰ শ্বেম্পু। যিহেতু মানুহে আমি ইমান ধুনীয়াকৈ নিজকে ভালকৈ ৰাখোঁ, শ্বেম্পু টেম্পু কৰি ডিঅ' চিঅ' মাৰি একদম ফিট ফাট হৈ থাকোঁ, ত' ঠিক তেনেকৈ নিজৰ কুকুৰটোকো যদি আমি ধুনীয়াকৈ একদম চাফাকৈ ৰাখোঁ, ভাল লাগে, নিজৰো ভাল লাগে। যেতিয়া আহিলে সি ধুনীয়া ধুনীয়া গোন্ধাই থাকে, বেলেগে যেতিয়া আহি আপোনাৰ কুকুৰটো চফা দেখে ত' বহুত ভাল লাগে। আৰু কুকুৰটোৰ কাৰণেও ভাল যদি আপুনি তাক চফাকৈ ৰাখে, তেনেহ'লে তাৰ এইবিলাক যোনবিলাক পোক পৰুৱা বেমাৰ চেমাৰ ৰুকনি চুকনি সেইবিলাক কেতিয়াও নহয়। চ' যাৰ যাৰ ঘৰত কুকুৰ আছে আপোনালোকে কেয়াৰ লয় নে নলয়, আৰু কি ব্ৰীড আছে আপোনালোকে মোক কমেণ্ট কৰি জনাওক। আৰু এতিয়া এনেক ধুৱাম গা, আপোনালোকে চাই থাকক। আজিৰ পৰা তোৰ গাটো ছাগলী ছাগলী নুগুন্ধায় আৰু, বুজিছ এনেই আজিৰ পৰা একদম ধুনীয়া ধুনীয়া গোন্ধাব, ধুনীয়া ধুনীয়া মজা মজা ন। এই যে গাধ বোলে কিমান ইজি, কিমান ধুনীয়াকৈ পাতি দিয়ে। বহুত কষ্টৰ কাম সেয়া গা ধুওৱা ডান। চ' গা চা ধুই মেলি এনি ৰেডি মজা ধুনীয়াকৈ গাটো শুকাই লেতেৰা কৰিয়ে দিওঁ ন হা গা ধুই। চ' এতিয়া অলপ এনেই টিঅ'টো মাৰি দিওঁ। আইছ মজা মজা, কেনেকুৱা লাগিছে এনেই মজা? ছুপাৰ মজা বনাইছে, কেনেকুৱা মজা ন? আজিৰ পৰা ছাগলী ছাগলী নুগুন্ধাও তই, একদম ধুনীয়া ধুনীয়া গোন্ধাবি দেই, আজিৰ পৰা ধুনীয়া ধুনীয়া গোন্ধাবি ন, ছাগলী ছাগলী গোন্ধ ফ্ৰম কামিং ফ্ৰম ইউ, বহি থাকে এতিয়া ধুনীয়াকৈ। চ' অল ৰাইট, আজি দুপৰীয়া খানা হৈছে একদম থলুৱা। এইফালে আপোনালোকে দেখিছে পঁইতা ভাত, এইফালে আছে শুকান মাছৰ চাটনি, এইফালে মাছ ফ্ৰাই, এইফালে কঁঠাল গুটি আৰু কিহৰ লগত খৰিচা আৰু মিক্স ভাজি, দাইল, এইফালে মান ধনিয়া চাটনি, এইফালে এইটো মালটা দৈ। বুৰা লাগতা ভাই, আপোনালোক ভি জানতে প্লিজ যান, দিল সে লাগতা ভাই। চ' অল ৰাইট গাইজ, ৱেলকাম বেক টু এনাডাৰ মোটো ভ্লগ। চ' দুপৰীয়া ধুনীয়াকৈ একদম পঁইতা ভাত চাত খাই, এই গৰম ৱেডাৰত পঁইতা ভাত দৈ ভাত এইবিলাক খাই বিৰাটেই মজা লাগে, একদম শান্তি পাই যায় মানে মনটো, আৰু পেটটো একদম ঠাণ্ডা হৈ থাকে। মাছ মাংসটো খায়েই থকা হয়, সেইটো কমন বস্তুটো থাকিবই, কিন্তু কেতিয়াবা এনেকৈ পঁইতা ভাত বা দৈ ভাত যদি খায় তেনেহ'লে আপোনাৰ ভাল, আৰু বডিৰ কাৰণেও ভাল, চবৰ কাৰণেও ভাল। আপোনালোকে মোক যেনেকৈ মৰম দি আছে লাষ্ট ভিডিঅ'টোত, খুবেই ভাল লাগে আপোনালোকে যেতিয়া কমেণ্ট কৰি কয় যে কেনেকুৱা লাগিছে কি কথা, চব বিৰাট ভাল লাগে। ত' তেনেকৈ আপোনালোকে ছাপৰ্ট কৰি থাকক আৰু প্লিজ ভিডিঅ'টো লাইক কৰি দিব যোনে যোনে চাই আছে, আৰু নতুনকৈ যোনে যোনে চাই আছে ব্ৰ ছাবস্ক্ৰাইব নকৰাকৈ একদমেই নাযাবা, প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লাইক কৰি দিব, কমেণ্ট কৰিব কি ভাল লাগিছে কি বেয়া লাগিছে। আপোনালোকক কমেণ্ট কৰিলেহে আমাৰ বহুত ভাল লাগে, আমাৰ নিচিনা সৰু সৰু ইউটিউবাৰৰ কাৰণে এইটো বহুত ডাঙৰ কথা, আৰু আপোনালোকৰ কমেণ্টছবোৰে আমাৰ কাৰণে মেইন বস্তু আৰু। চ' ইয়াতে পটককৈ বস্তু এটা ল'ব লাগে, সেইটো লৈ লওঁ। দাদা আটা দিব না 2 কিলো, ভাল ন? আপোনাকো উলিয়াই দিছোঁ, দাদাই ভিডিঅ' চিডিঅ' চাই, বাকী ভাল ভাল ভাল। কাইলৈ আপুনিও ওলাইছে আজি ভিডিঅ'ত, অঁ কাইলৈ দেখা পাব,
কাইলে ইউটিউবত দেখা পাব ঠিক আছে আইলো সো এতিয়া বৰ্তমান গৈ আছো নিউ মার্কেট কেৰমান বস্তু কিনিব আছে সো আপোনালোক নিউ মার্কেটখনো দেখুৱা হ'ব হেনন্দ দাস ওপৰৰ পৰা দেখা পাইছিলে আজি ভিতৰৰ পৰা দেখা হ'ব চলো আৰু হেনন্দ মই চাৰিআলি কথা কৈ আছিলোঁ যে এই পুলিচ পইণ্টটো বেক চাইডে এটা ৰাস্তা আছিলে যিহেতু কাৰণে নাম তেতিয়া চাৰিআলি পৰিছিলে সো এতিয়া সেই ৰাস্তাটো বন্ধ হৈ গ'ল কাৰণ সেইদিনাখন মই কমেণ্টছত কোনোবাই ইনফৰ্ম মানে কৈছিলে আৰু মোৰো লাগিছিলে তেনেকুৱা কাৰণ একদম পুৰণা ফটোত মই দেখা পাইছিলোঁ যে এইফালে এটা ৰাস্তা আছিলে বন্ধ তেৰিকা চ' যোনখন দোকানৰ পৰা বস্তু ল'ম বুলি ভাবিছিলোঁ সেইখন দোকান বন্ধ উপায় নাই ফ্ৰণ্টতো এখন আছিলে সেইখনো বন্ধ চ' যোনখন দোকানলৈ আহিছিলোঁ দোকানবোৰ বন্ধ হৈ আছে মেবি দুপৰীয়া কাৰণে বন্ধ মই ভাবিলোঁ খোলা থাকিব নেকি কাৰণ আজিকালি যিহেতু চাৰিটাতে বন্ধ হৈ যায় চ' দোকানীবোৰ একেবাৰে চাৰিটাত বন্ধ কৰিব বুলি ভাবিছিলোঁ কিন্তু দোকান বন্ধ কিয়া কৰে আভি উপায় নাই চ' আজি বতৰটো একদম মজা ৰ'দ নাই সেইটোৱে শান্তি নহ'লে ৰ'দ থাকিলে যে মাই গড পুৰা একদম ছানবৰ্ণ হৈ যায় হাত চাতবোৰ একদম পুৰি যায় মানুহটো ক'লা বনি যাওঁ হে ক'লা এনেও কিস্মত ক'লা মানুহটো যদি ক'লা বনি যাওঁ কেনেকুৱা হ'ব ভাই চাহাব বেৰে গৌ মাতা ৰাস্তাকে বীচ মে কা কৰ ৰে হ'বে আজ কৰে যাওঁ ও কল কৰ নহী তো পৰসো কৰ নহী তো তৰসো কৰ কভি না কভি তো কৰ এটলিষ্ট চাৰিটালৈকে খোলা দিয়াৰ পৰা এটা প্লাছ পইণ্ট হ'ল যে ভিৰ ভাৰটো কমি গ'ল নহ'লে যি ভিৰ থাকে ন এনেকুৱা জাম হৈ থাকে বাইক লৈ আহিলেতো আপুনি কিনাৰ কিনাৰ এৰি পৰা মাজে চাজে দি পুলিচ পাঁচ ওলাই যাব পাৰে কিন্তু গাড়ী লৈ আহিলে বাৰ বাঢ়ি যায় মুখৰ পৰা গালি নোলোৱাকৈ আপুনি এইবোৰ জেগা পাৰ হ'বই নোৱাৰে গাড়ী চলালে চ' ৰাইট নাও পাই গ'লোহি মানৱৰ ঘৰ এই মানৱৰ ঘৰ পাই গ'লোহি দুপৰীয়া ইয়াতে অলপ খেলি মেলি ঘৰ যাওঁ আৰু নহ'লে কি কৰিব ইয়াত ধুনীয়াকৈ গেম খেলোঁ A few moments later. চ' অল ৰাইট লগৰটো ঘৰৰ পৰা আহিলোঁ এতিয়া গৈ আছোঁ ঘৰলৈ আৰু বৰ্তমান বাজিছে 5:30 আৰু আজি যিহেতু বতৰটো ডাৱৰীয়া কাৰণে এইটো টাইমত গৰম লাগি থকা নাই আৰু আপোনালোকক কেনেকুৱা ৱেডাৰ ভাল লাগে একজেক্টলি বৰষুণ দিলে ভাল লাগে নে গৰম দিন ভাল লাগে নে ঠাণ্ডা দিন ভাল লাগে কি ভাল লাগে আপোনালোকে কমেণ্ট কৰি জনাব মোৰতো ঠাণ্ডা দিনটো বহুত মজা লাগে একো টেনশ্যন নাই মানুহ যেতিয়া মন যায় যি মন যায় আৰামত ওলাই যাব পাৰে ভালকৈ কাপোৰ চাপোৰ পিন্ধি একো টেনশ্যন নাই ধুনীয়াকৈ যাব পাৰে কিন্তু এই গৰম দিনকেইটাত ন মানে একদম খতম কৰি দিয়ে ঘামি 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 মানে এই বহুত অশান্তি লাগে গৰম দিন বুলি ক'লে ভাল লগা বস্তু হৈছে আম আনাৰস এইকেইটাই ভাল লাগে আৰু গৰম দিনত আৰু এই ৰাস্তাটোত বেলেগ এটা ফিল আহে একদম আপোনালোকে ইমান দিনে মোক যেনেকৈ ছাপৰ্ট কৰি গৈ আছে এনেকৈয়ে মোক ছাপৰ্ট কৰি গৈ থাকিব এভৰি ভিডিঅ'ত লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি যোনে যোনে নতুনকৈ চাই আছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব চেনেলটো চ' আজি ভিডিঅ'টো আছিলে ইমানটোৱে যদি আপোনালোকে চাই ভাল পালে নহ'লে প্লিজ লাইক কৰি দিব ভিডিঅ'টো আৰু নতুনকৈ যদি কোনোবাই চাই আছে ছাবস্ক্ৰাইব নকৰাকৈ কেনিও নাযাব কাৰণ নেক্সট আৰু মজা মজা ভিডিঅ' আহি আছে টিল দেন লগ পাম এটা নতুন ভিডিঅ' ড্ৰিম বিগ বি পেশ্যনেট এণ্ড বাই বাই